নমস্কাৰ মই দেৱক্ৰতিম মিত্ৰতাৰ বাবে কিমান বিশ্বাসযোগ্য বিজেপি লাহে লাহে ফাদিল হৈছে নেকি বিজেপিৰ ইউজ এণ্ড থ্ৰ' পলিচি বিজেপিৰে মিত্ৰতা মানে আত্মঘাতী হোৱা নেকি দৰাচলতে এনেবোৰ প্ৰশ্ন এতিয়া তেনেই স্বাভাৱিক কিয়নো সাম্প্ৰতিক ৰাজনৈতিক পৰিস্থিতিয়ে উদঙাই দিছে বিজেপিৰে মিত্ৰতা মানে আত্মঘাতীৰ বাদে একো নহয় কি আকালি কি এল জে পি কি বি পি এফ কি শিৱসেনা সকলোকে ক্ষমতা দখলৰ বাবে ব্যৱহাৰ কৰি সকলোৰে ভোট বেংক দখল কৰি মিত্ৰ দলক অসন্মান কৰাৰ গুৰুতৰ অভিযোগ উখাপন হৈছে বিজেপিৰ বিৰুদ্ধে শেহতীয়াকৈ বি টি চিৰ নিৰ্বাচনী প্ৰচাৰ সভাত হাগ্ৰামা মহিলাৰীক উদ্দেশ্যি কি হিমন্ত বিশ্ব শৰ্মা কি ৰঞ্জিত দাস দুয়ো বাৰম্বাৰ অভিযোগ উখাপন কৰিছে যে হাগ্ৰামা মহিলাৰীয়ে দুৰ্নীতিত লিপ্ত হৈছে বি টি চি চুক্তিমতে কেন্দ্ৰই প্ৰতিবছৰে প্ৰদান কৰা এহেজাৰ কোটিৰ ছশ কোটি ভোগ কৰিছে হাগ্ৰামা মহিলাৰীয়ে এতিয়া কথা হ'ল ৰাজ্যৰ বিত্তমন্ত্ৰীগৰাকী অথবা ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে হয়তো এই কথা পাহৰিয়েই গ'ল যে বি পি এফ হৈছে তেওঁলোকৰ এই মিত্ৰ দল আৰু বি পি এফৰ তিনিজন মন্ত্ৰীয়ে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ কেবিনেট মন্ত্ৰীৰ দায়িত্ব পালন কৰি আছে যদি সঁচাকৈয়ে বি পি এফ দুৰ্নীতিগ্ৰস্ত তেন্তে তেওঁলোক তিনিজনক ইমান দিনে অব্যাহতি দিয়া নাই কিয় কেৱল অভিযোগ অথবা কতো মন্তব্যই কিয় হাগ্ৰামা মহিলাৰীক ইমান দিনে তদন্তৰ আওতালৈ অনা নাই কিয় বিজেপিয়ে তাৰোপৰি এতিয়া অভিযোগ উত্থাপিত হৈছে যে অগপৰ দৰেই বি পি এফকো গ্ৰাস কৰাৰ ৰাজনীতি কৰিছে বিজেপিয়ে বহু বি পি এফ নেতাকৰ্মীক কৌশলীভাৱে বিজেপিত যোগদান কৰোৱা হৈছে বিজেপিৰ বিৰুদ্ধে এনে অভিযোগ অৱশ্যে একেবাৰে নতুন নহয় পঞ্চায়ত পৰ্যায়ৰ পৰা জিলা পৰিষদকে আদি কৰি বিভিন্ন পৰ্যায়ত অন্য দলৰ নেতাকৰ্মীক কৌশলেৰে বিজেপিত যোগদান কৰোৱাৰ এনে অভিযোগ উত্থাপন আগৰে পৰা হৈয়ে আহিছে ৰাষ্ট্ৰীয় পৰ্যায়তো বিজেপিৰ এনে বিশ্বাসঘাতকতা অথবা মিত্ৰ দলৰ মৰ্যাদা হানিৰ অশুভ পৰম্পৰাৰ বিভিন্ন অভিযোগ আছে অভিযোগ আছে যে ক্ষমতা দখলৰ বাবে মিত্ৰতা কৰি পিছত সেই দলৰ ভোটাৰসকলক নিজৰ পক্ষত কৰিবলৈকে মিত্ৰ দলৰ মৰ্যদা হানি কৰে বিজেপিয়ে কিছুদিন পূৰ্বে বহু বিতৰ্কিত কৃষি বিধেয়ক গৃহীত কৰাৰ সময়ত বহু পুৰণি মিত্ৰ দল আকালী দলৰ কোনো মতামতক সন্মান প্ৰদৰ্শন নকৰিলে বিজেপিয়ে সেয়েহে ইতিমধ্যেই আকালী দলে ত্যাগ কৰিছে বিজেপিৰ সংগ মহাৰাট্টত চৰকাৰ গঠন কৰিবলৈকে বহু পুৰণি মিত্ৰ দল শিৱসেনাৰ মৰ্যাদা হানি কৰাৰো অভিযোগ উখাপন হৈছিল বিজেপিৰ বিৰুদ্ধে বিহাৰৰ শেহতীয়া নিৰ্বাচনত নীতিশ কুমাৰৰ জে ডি ইউক নিশেষ কৰাৰ জাল পেলাইছিল বিজেপিয়ে অৱশ্যে জনতা দলৰ ক্ষতি হ'লেও এতিয়ালৈকে মিত্ৰতা অব্যাহত আছে জে ডি ইউ আৰু বিজেপিৰ মাজত ঠিক একেদৰে অতি কৌশলেৰে ৰামবিলাস পাছোৱানৰ এল জে পিকো ক্ষতি সাধিছিল বিজেপিয়ে সমগ্ৰ দেশৰ প্ৰেক্ষাপটলৈ চালেই এটা কথা অতি স্পষ্ট যে বিজেপিয়ে নিজৰ স্বাৰ্থত মিত্ৰ দলৰ সহায় লয় আৰু সুযোগ পালেই মিত্ৰ দলৰ এই ক্ষতি সাধন কৰি মিত্ৰ দলৰ ভোট বেংক দখল কৰে আৰু মিত্ৰ দলৰ নেতাসকলক বিজেপিত যোগদান কৰোৱাই মিত্ৰ দলক ৰাজনৈতিকভাৱে দুৰ্বল কৰি ৰাজনৈতিক মুনাফা অৰ্জন কৰে যিটো অসমত বি পি এফৰ সৈতে কৰা হ'ল সেয়েহে এতিয়া প্ৰশ্ন উত্থাপন হৈছে বিজেপিৰে মিত্ৰতা এক প্ৰকাৰৰ আত্মঘাতী নেকি যিকোনো আঞ্চলিক দলৰ বাবে চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব